Hi friends, assalamu alaikum. Welcome back to my YouTube channel. আজি মই আকৌ আপোনালোকৰ মাজলৈ এটা নতুন ৰেচিপি লৈ আহিছো সুজি হালৱাৰ। আৰু সুজি হালৱা বনাবলৈ মই কি বস্তু কিমান পৰিমাণত লৈছো এতিয়া চাই লও আহক। সুজি হালৱা বনাবলৈ মই আধা কেজিৰ সুজি পেকেট এটা লৈছো। সুজি ৰিফাইন আৰু চেনি মই একেটা বাটিৰে জুখি লৈছো। ৰিফাইনৰ এই বাটিটোৰে আধা কেজি সুজি টিফিন বাটিটোৰে এবাটি হৈছে আৰু চেনি লৈছো টিফিন বাটিটোৰে 4 ভাগৰ 3 ভাগ মানে এবাটিতকৈ অলপমান কম লৈছো আৰু ৰিফাইন তেল লৈছো একেটা বাটিৰে 4 ভাগৰ 1 ভাগ মানে আধা বাটিতকৈ আৰু অলপ কম। দাঁত কেৰাহী এখন পাতি মই অলপ টাইম ভালদৰে গৰম হ'বলৈ দিলো আৰু ৰিফাইন তেলখিনি ঢালি লৈছো। এতিয়া ৰিফাইন তেলখিনি গৰম হোৱাৰ পাছত সুজিখিনি ঢালি লৈছো। এতিয়া মিডিয়াম ফ্লেমত গেছটো ৰাখি সুজিখিনি ভালদৰে লৰাই লৈছো। সুজি হালৱাটোত ৰিফাইনৰ পৰিমাণ মই মিডিয়ামত দিছো। সুজি হালৱাটোত ৰিফাইনৰ পৰিমাণ বেছিও নহয় কমো নহয় মিডিয়ামত থাকিব। গেছৰ ফ্লেমটো মিডিয়ামতে ৰাখি মই সুজিখিনি ভালদৰে লৰাই 5 মিনিট মান ভাজি লম। আৰু মোৰ ভিডিঅ'টোত দেখিব পাৰিছে সুজি হালৱাখিনি বেছি ৰঙচুৱা হোৱা নাই যেহেতু সুজিখিনি মই ৰিফাইনত ভাজিছো। আৰু আপোনালোকে যদি ৰঙচুৱা হালৱাটো বনাব বিচাৰে তেতিয়া হলে সুজিখিনি শুকানকৈ আগতে ভালদৰে ভাজি ল'ব। তাৰ পাছত ৰিফাইন গৰম কৰি লৈ সুজিখিনি দিব। এতিয়া সুজি হালৱাটো ধুনীয়া ৰঙচুৱা হ'ব। এতিয়া সুজিখিনিৰ লগত চেনিখিনিও যোগ কৰি ললো আৰু ভালদৰে 5 মিনিট মান ভাজি ল'ম। চেনিখিনি যোগ কৰি ভালদৰে অলপ টাইম লৰাই লোৱাৰ পাছত 2 টেবুলস্পুন বেসন যোগ কৰি লৈছো সুজিখিনিৰ লগত। 2 টেবুলস্পুন মানে ডাঙৰ চাহ চামুচেৰে ভৰ্তিকে 2 চামুচ বেসন যোগ কৰিলে হালৱাৰ কালাৰটো ধুনীয়া হয় আৰু খাবলৈও বহুত সোৱাদ হয়। এতিয়া ইলাইচি 4টা মান লৈ লৈছো আৰু ইলাইচি কেইটা এৰুৱাই লৈছো যাতে সুজিত ভালদৰে ইলাইচিৰ গোন্ধ আহে। ইলাইচি কেইটা এৰুৱাই লৈ সুজিত যোগ কৰি লম। মই যেহেতু এখন হাতেৰে মোবাইল ফোনটো ধৰি আছো সেইবাবে এখন হাতেৰে ইলাইচি কেইটা এৰুৱাবলগীয়া হৈছে। সুজি হালৱাটো আজি মই বনাই আছো মোৰ সৰু বৌ ঘৰত। যেহেতু সৰু বৌ ঘৰত জোনাব দুজনেৰে অলপ দুৱা কৰাই আছে সেইবাবে মই অলপ বৌক হেল্প কৰি দিবলৈ আহিছো। আৰু বৌৰ লগত ভজা পিঠাও কেইটামান বনাই দিলো। ভজা পিঠাৰ ৰেচিপিটো যিসকলে চোৱা নাই সেইসকলে ভজা পিঠাৰ ৰেচিপিটো চাই ল'ব। এতিয়া সুজিখিনিৰ লগত ড্ৰাই ফ্ৰুট কেইটা যোগ কৰি লৈছো। কাজু বাদাম কেইটা দি লৈ এতিয়া কুটি লোৱা নাৰিকল কেইটা দি লৈছো আৰু কেইটামান শুকান খেজুৰ কুটি দিছো আৰু লগত তেজপাত দুখিলাও দি দিছো আৰু দিছো কিচমিচ অলপমান। এতিয়া এই সকলোখিনি ভালদৰে অলপমান লৰাই ল'ম। যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই সেইসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব মোৰ নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ পাই থাকিবলৈ। আৰু সুজি হালৱা বনাওঁতে গৰম পানী যোগ কৰিব লাগিব। দেখিবলৈ পাৰিছে মই গৰম পানী কৰি ল'লো। এতিয়া মই সুজি লোৱা টিফিন বাটিটোৱে 2 বাটি গৰম পানী যোগ কৰি ল'ম। সুজিৰ পৰিমাণ যদি এবাটি হয় তেনেহলে পানী 2 বাটি যোগ কৰি ল'ব। দেখিবলৈ পাৰিছে গৰম পানীখিনি দিয়াৰ লগে লগে সুজিখিনি ফুলি উঠিছে। পানী তেতিয়া সুজিখিনি আৰু ভালকৈ ফুলিব। এতিয়া পানীৰ লগত সুজিখিনি ভালদৰে মিলাই দিছো আৰু লাহে লাহে পানীৰ পৰিমাণটো কমি আহিছে। সুজিখিনিয়ে পানীখিনি টানি লৈছে। এনেদৰে মেজাৰমেণ্ট লৈ পানী যোগ কৰিলে বাৰে বাৰে পানী মিলাবলৈ প্ৰয়োজন নহয়। বহুত টাইম ৰাখি হালৱাখিনি খালেও হালৱাখিনি একেই কণ্ডিশ্যনতে থাকিব। এদিন পাছতো খালেও একেই কণ্ডিশ্যনতে থাকিব আৰু পানী যোগ কৰিবলৈ প্ৰয়োজন নহয়। আৰু এতিয়া ঢাকন লগাই গেছৰ ফ্লেমটো কমাই থৈ দিব 5 মিনিট মানৰ কাৰণে। 5 মিনিট ৰাখি এতিয়া মই ঢাকনটো আঁতৰাই ল'লো। এতিয়া সুজিখিনি ভালদৰে সিজি গৈছে। এতিয়া ঢাকনটো আঁতৰাই সুজিখিনি ভালদৰে লৰাই দিছো আৰু কেইটামান ড্ৰাই ফ্ৰুট যোগ কৰি লৈছো। এতিয়া ডাব নাৰিকল আৰু খেজুৰৰ টুকুৰাখিনি দি হালৱাখিনি গাৰ্নিচিং কৰি লৈছো।
হালোৱাখিনি দেখি গম পাইছেই চাগে হালোৱাখিনি কেনেকুৱা হৈছে। হালোৱাখিনি বেছি ঢিলা বা বেছি টাইট হোৱা নাই, মিডিয়াম হৈছে। আজি ইমানতে সামৰণি মাৰিছোঁ। আকৌ নেক্সট ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম। বাই বাই, টেক কেয়াৰ।